ছাত্র সকল আজি তোমালোকক ব্রহ্মপুত্র নদৰ বিষয়ে কিছু কথা কওঁ এখন ভাৰতবৰ্ষ ভাৰতবৰ্ষৰ উত্তৰত আছে তিব্বত তিব্বত এখন মালভূমিৰে আগুৰা দেশ ইয়াতে অৱস্থিত কৈলাশ পৰ্বত এই পৰ্বতৰ ওচৰত এটা হ্ৰদ আছে এই হ্ৰদটোৰ নাম হৈছে চেমা ডুং ইয়াৰ পৰা এখন নৈ ওলাইছে নৈখনৰ নাম চাংপু ইয়াৰ দৈৰ্ঘ্য 1700 কিলোমিটাৰ এই চাংপু নৈ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিছে অৰুণাচল প্ৰদেশৰ উত্তৰ দিশত ই নাম লৈছে চিয়াং আৰু দক্ষিণ দিশত নাম লৈছে দিহি পূবৰ পৰা অহা আন দুখন নৈ ক্ৰমে দিবং আৰু লোহিত এই দিহিং নৈৰ লগত লগ হৈছে দিহিং দিবং আৰু লোহিত তিনিওখন নৈ লগ হৈ অসমত প্ৰৱেশ কৰিছে আৰু নাম লৈছে ব্ৰহ্মপুত্ৰ নদ ইয়াৰ দৈৰ্ঘ্য 640 কিলোমিটাৰ আৰু ই শেষত বংগোপসাগৰত গৈ মিলিত হৈছে